এ নহয়, গাড়িখনৰ নাম্বাৰটো বেলেগ আকৌ, ব্লেক হয় নাম্বাৰ প্লেটটো। চূৰ্ণিমাল এজনী, দুজনী, এজনী এজনী, সেইজনী এজনী, এখন গাড়ী, এইটো নাম্বাৰ প্লেট। কেনেকৈ চাই আছে দেখোঁ। বাইদেউ তামোল খাব নেকি? তামোল, গাড়ীখনৰ চাবিটো দেই, চাবিটো এইটো। আৰু এইবোৰ হাত পেণ্ট চাট পেণ্ট লৈ আহিছে, হাত পেণ্ট আহিলে, ৰখি আছে। এইখন ডিজেলতহে চলে। ইয়ে রইলে।